আমাৰ অসমতে থাকা ওচৰতে থাকা চাহপাত বাগান এখনত যাম। এই মোৰ আঙুলিটো দেখা পাইছে, দেখা পাই আছে, এই তাত আছে চাহপাত বাগান। তো আমি যাম কেতিয়াবা ফুৰিবলৈ, আগলৈ যাই থাকোঁ ফুৰি ফুৰি। ধুনীয়া ধুনীয়া প্লেচ। আৰু এইবিলাক যে দেখা পাইছে, এইবিলাক বিৰাট পেনত লাগে, লাগিছে নেকি? এইয়া চক, এইবিলাক চক, এইটো কি বুলি কৈছিলে, কাটা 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 পেনত লাগে, ধৰি নিজে লগা যাচ্ছে নালাগে কিন্তু। হেল্ল' ভাই, ব্লগ বনাব আহিছোঁ, ৰ তাৰ